চারিদিন ধরে তিনি শ্রমিকর মৃতদেহ আবদ্ধ হয়ে থাকা ঘটনার আড়ত রন লুংসেং। ডেথ হুয়া থা উসকা ইনভেস্টিগেশন হমনে শুরু কিয়া। ইনভেস্টিগেশন মে হমে ইস আদমি কা নাম মিলা জো কি ক্লিয়ারলি ইনভলভড থা ইস কেস মে। এই তথ্য লাভ করা মাত্রকে রন লুংসেংর সন্ধানত অভিযান মার্ঘেরিটা আরক্ষীর। পাছে ঘর ঘেরি ধরার সময়তে আরক্ষীর বেহু ফালি খিড়িকিরে পলাল রন লুংসেং। ये पर्सन इन्वॉल्व था उसमें और ये बहुत टाइम से कोल्ड सिंडिकेट में काम करता है। जब हमने इसके घर पे रेड करी तो ये आदमी कूद कर भाग गया बाहर। रॉन लुंगशा नाम है इनका और इनके घर पे हमको सर्च करने पे इसी रूम से जो ये सारा कैश हमको बरामद हुआ है। কিন্তু রন পলালেও পুৱতি নিশা এক বজাত রং লুংসেঙৰ ঘৰত আৰক্ষীয়ে উদ্ধাৰ কৰিলে বিশাল ধন ভাণ্ডাৰ। বাকচত বেগত বিছনাৰ তলত বান্দিলে বান্দিলে টকা উদ্ধাৰ হোৱা দেখি হতচকিত হল মাৰ্ঘেৰিটা আৰক্ষী। ৰণৰ ঘৰত উদ্ধাৰ হোৱা ধনৰ হিচাপ কৰিবলৈ মাৰ্ঘেৰিটা আৰক্ষীয়ে ব্যৱহাৰ কৰিবলগীয়া হল কেইবাটাও মেচিন। ঘণ্টাৰ পিছত ঘণ্টা ধৰি হিচাপ কৰাৰ পাছত আৰক্ষীয়ে জব্দ কৰিলে 3 কোটি টকা। 3 কৰোড় জেসা टोटल कैश सीजन होना चाहिए इनके घर से। ये हम लोग का पूरी रात से चल रहा है, मतलब हमें इन्फॉर्मेशन और वो सब शुरू हो गया था लेकिन हमने अराउंड रात को 1-1.5 बजे रेड मारा था इनके घर पे। আনফালে সারিদিনে উদ্ধার হোৱা নাই কয়লা খান্দিবলৈ যাওঁতে জীবন্তে সমাধিস্থ হোৱা 3 শ্রমিকৰ মৃতদেহ। মেঘালয় জোন আৰু ফিনালৰ লগতে নেপালৰ ভোজপুৰৰ বাসিন্দা দাৱা শ্বেৰ্পাক উদ্ধাৰ কৰিবলৈ মাৰ্ঘেৰিটা আৰক্ষীয়ে সহায় লৈছে SDRFৰ লগতে NDRFৰ। দু ৰাত চে ইছ কেছ মে লগে হুৱে হে উনকি ডেড বডিজ কো ৰিকভাৰ কৰনে মে অৰ উসকে বাদ হমনে কেছ ইনভেষ্টিগেশ্যন কৰকে ইয়ে সারা প্ৰচেছ ষ্টাৰ্ট কৰ দিয়া হে। মাৰ্ঘেৰিটা পুলিচ ষ্টেচন কি এনটায়াৰ টীম কো বহুত জ্যাদা এফৰ্ট ৰহা হে ইছ চীজ মে और उन लोगों की दिन रात की मेहनत है ये कि हमें इतना अच्छा एक सक्सेस मिला है। ऑलरेडी हमने सारी एक्सपर्ट टीम्स को बुला लिया है, SDRF NDRF और एक्सपर्ट जियोलॉजिस्ट भी आ गए हैं, तो हम लोग ऑलरेडी प्रोसेस में। हमें पूरी उम्मीद है कि जल्द से जल्द हम डेड बॉडीज को निकाल पाएंगे। सरकारे निषिद्ध करार पासतो तिनिसुकिया जिलार लिडुर टिककत चलि आछे रेड होल माइनिंग जत अवैधभावे जड़ित हुई आछे জোন ফিনাল আৰু দাৱা শ্বেৰ্পাৰ দৰে শ দুৰ্ভগীয়া শ্ৰমিক। কেইটামান টকাৰ বাবে জীৱনেৰে হেতালি খেলিবলৈ বাধ্য হোৱা এনে শ্ৰমিকক নিয়ন্ত্ৰণ কৰা ৰন লেংচং গ্ৰেপ্তাৰ হোৱালৈ অপেক্ষা কৰিছে ভুক্তভোগী পৰিয়ালে। ডিগবৈ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।